20 জুনত যে খসৰা প্ৰকাশ কৰা হৈছিল আৰু খসৰা প্ৰকাশ কৰাৰ পিছত আজি প্ৰথমটো ৰাজহুৱা খুনানীৰ দিন ধাৰ্য কৰা হৈছিল আৰু সেইমতে খুনানী আপুনি কৈছে যে 2 বজাৰ পৰা ইয়াত খুনানী প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ইতিয়া প্ৰায় হে হোৱাৰ পথত আজি দিনটোৰ প্ৰথম দিনটোৰ খুনানী প্ৰায় হে হোৱাৰ পথত আৰু আজি দিনটোত প্ৰায় 9খন জিলাৰ অসমৰ 9খন জিলাৰ 35টা কৈ সমষ্টিৰ বিভিন্ন সংগঠন স্থানীয় সমিতি তেওঁলোকে খুনানীত অংশ গ্ৰহণ কৰিছে তেওঁলোকে খুনানী প্ৰক্ৰিয়াত তেওঁলোকে অংশ গ্ৰহণ কৰিছে আৰু মূল কথাটো আপুনি ঠিকেই কৈছে যে বেছিভাগ সংগঠনে কিন্তু তেওঁলোকৰ কিছুমান স্থানীয় উজৰ আপত্তি যদিও নিৰ্বাচন আয়োগৰ আগত প্ৰতিফলিত কৰিছে উপস্থাপন কৰিছে কিন্তু আমাৰ আগত সংবাদ মাধ্যমৰ আগত বহু সংগঠনৰ নেতাই বা বিভিন্ন সমিতিয়ে যে খিলঞ্জীয়া বিৰোধী স্থিতি খিলঞ্জীয়া বিৰোধী এখন খসৰা সেই কথা তেওঁলোকে প্ৰতীয়মান কৰাইছে আৰু অৱশ্যে আজিৰ দিনটোৰ অতিকৈ গুৰুত্বপূৰ্ণ যিহেতু এইকাৰণে কৈছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধিবৰ্গ এই মুহূৰ্তত ভিতৰত আছে তেওঁলোকৰ শুনানীত অংশগ্ৰহণ কৰিছে বাহিৰলৈ ওলাই অহাৰ পিছত সদৌ অসম ছাত্ৰ সন্থাৰ তেওঁলোকৰ নেতৃবৰ্গৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু ইয়াৰ পূৰ্বেই অৱশ্যে সদৌ অসম ছাত্ৰ সন্থাই এই যি নতুনকৈ খচৰা এই খচৰাক তেওঁলোকে আদৰণি জনাইছে কিছুমান সমস্যাৰ কথা কৈছে আৰু সেই সমস্যাসমূহ সমাধানৰ কাৰণেই আচলতে এনেধৰণৰ নিৰ্বাচন আয়োগৰ ইয়ালৈ আহিছে তেওঁলোকে ৰাইজৰ উজৰ আপত্তি তেওঁলোকে সংগ্ৰহ কৰিছে পৰৱৰ্তী সময়ত সেয়া সমাধান হ'ব কিন্তু এই মুহূৰ্তলৈকে এই যিখন খচৰা প্ৰস্তুত কৰা হৈছে সেই খচৰাখন খিলঞ্জীয়া বিৰোধী হয় নে নহয় সেই কথা বিভিন্ন সময়ত দাবী উত্থাপন কৰিছে মই কৈছোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে প্ৰকাশ কৰিছে যে এইখন খচৰা যদি বাস্তৱত ৰূপায়িত হয় তেনেহ'লে অসম সুৰক্ষিত হ'ব খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষা হ'ব পূৰ্ববংগীয় মুছলমানৰ যি আধিপত্য সেই আধিপত্য নাইকিয়া হ'ব অৱশ্যে মই কৈছোঁ যে বিভিন্ন সংগঠনৰ বিভিন্ন সদস্যই আজি কিন্তু সেই কথা তেওঁলোক প্ৰতীয়মান হৈছে তেওঁলোকে কৈছে যে সমস্যা থাকিব আৰু এই সমস্যাসমূহ সমাধান কৰি শুদ্ধ গৌৰৱ আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ যে বিভিন্ন দল সংগঠনৰ নেতা আমি ইতিমধ্যে দেখিছোঁ বিধায়ককো দেখিছোঁ আপোনাৰ পৰা সামগ্ৰিকভাৱে জানিব বিচাৰিছোঁ তেওঁলোকে এই যি খচৰা এই খচৰা খিলঞ্জীয়া বিৰোধী বুলি তেওঁলোকে আখ্যা দিছে নে তেওঁলোকে অন্য ধৰণে ব্যাখ্যা আগবঢ়াইছে নাই নাই তেওঁলোকে খিলঞ্জীয়া সুৰক্ষিত হ'ব এইখন খচৰা বাস্তৱত ৰূপায়ণ হ'লে খিলঞ্জীয়া যে সুৰক্ষিত হ'ব সেই কথা তেওঁলোকে একেমুখে প্ৰায় স্বীকাৰ কৰিছে কিন্তু কিছুমান সমস্যা তেওঁলোকে ছিক্স ছিডুলৰ যিটো সমস্যা কিছুমান আছে বা সমষ্টিক লৈ পেলাই কিছুমান সমস্যা আছে সেই সমস্যাসমূহৰ নিজৰ সমষ্টিৰ সমস্যাসমূহৰ কথা প্ৰকাশ কৰিছে কিন্তু মই পুনৰবাৰ কৈছোঁ যে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ কাৰণে এইখন খচৰা যে এখন শুদ্ধ খচৰা বা এখন শুদ্ধ দলিল সেই কথা তেওঁলোকে প্ৰায় স্বীকাৰ কৰিছে এই প্ৰশ্নটোৱে এই বিষয়টোৱে পুনৰবাৰ আমি সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৰ্গক আমি সুধিবৰ কাৰণে এই মুহূৰ্তত অপেক্ষা কৰি আছোঁ মই দেখুৱাইছোঁ যে শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহকে ধৰি 3টাকৈ হলত আজি 2 বজাৰ পৰা এই শুনানী আৰম্ভ হৈছে আৰু মই কৈছোঁ যে আজি 9খন জিলাৰ 35টাকৈ সমষ্টিৰ প্ৰতিনিধি ইয়াত উপস্থিত হৈছে বিভিন্ন স্থানীয় সমিতি বিভিন্ন স্থানীয় সংগঠন ইয়াত উপস্থিত হৈছে আকৌ মই কৈছোঁ যে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত হোৱাৰ বাবে যি এখন শুদ্ধভাৱে যিখন ডিলিমিটেশ্যন প্ৰকাশ কৰিবলৈ গৈ আছে সেই কথাত বহুলোকে সমৰ্থন কৰিছে কিন্তু মই আকৌ কৈছোঁ যে তেওঁলোকৰ স্থানীয় কিছুমান সমস্যাৰ কথা তেওঁলোকে সংবাদ মাধ্যমৰ আগত কৈছে আৰু সেই সমস্যাসমূহৰ কথা তেওঁলোকে নিৰ্বাচন আয়োগক ভিতৰত তেওঁলোকে প্ৰকাশ কৰিছে হয়তো পৰৱৰ্তী সময়ত সেই বিষয়টোৰ সময়ত কি সিদ্ধান্ত গ্ৰহণ কৰা হয় কেনেদৰে ইয়াক ৰূপায়ণ কৰা হয় সেয়া নিৰ্বাচন আয়োগে ঘোষণা কৰিব বা জনাব কিন্তু এই মুহূৰ্তত মই কৈছোঁ যে আজি প্ৰথম দিনাৰ যি শুনানী সেই শুনানী 10 বজাৰ আৰম্ভ হৈছিল আৰু ইতিমধ্যে প্ৰায় শেষ হৈছে ভিতৰত এই মুহূৰ্তত সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিনিধি আছে ট্ৰাইবেল সংঘৰ প্ৰতিনিধি আছে তেওঁলোক ওলাই অহাৰ পিছত আচলতে আজি শুনানীত তেওঁলোকে কেনেধৰণৰ ব্যক্ত কৰিলে তেওঁলোকৰ অভিযোগ ব্যক্ত কৰিলে সেই সম্বন্ধত নিউজ লেবৰ দৰ্শকসকলক পোনপটীয়াভাৱে জনাই যাম কাইলৈ আৰু পৰহিলৈ আন 2টা দিন শুনানীৰ বাবে ধাৰ্য কৰা হৈছে কাইলৈ ৰাজনৈতিক দলৰ বিভিন্ন প্ৰতিনিধি ইয়াত থাকিব তেওঁলোকৰ যি উজৰ আপত্তি হয় সেয়া তেওঁলোকে প্ৰকাশ কৰিব পাৰিব মুঠৰ ওপৰত 3 দিনৰ বাবে যি নিৰ্বাচন আয়োগৰ দল অসমলৈ আহিছে শুনানীৰ বাবে যি অসমলৈ আহিছে খচৰা পুনৰনিৰ্ধাৰণ কমিটিৰ যি শুনানীৰ বাবে ইয়ালৈ আহিছে সেয়া কাইলৈ হয় গৌৰৱজ্যোতি নাওক আপোনাক ধন্যবাদ জনাইছোঁ।